গতিকে আজি আমি পোহৰ অধ্যায়ৰ প্ৰতি হৰণাংকৰ বিষয়ে আলোচনা কৰিম। আমি আগৰ ক্লাছত প্ৰতি হৰণৰ বিষয়ে আলোচনা কৰিছোঁ, এতিয়া প্ৰতি হৰণাংক মানে কি তাকে ফাৰ্ষ্ট জানিব লাগিব। চ তোমালোকৰ কিতাপত প্ৰতি হৰণাংক মানে যিখিনি বস্তু দিয়া আছে তাৰ পৰা কওঁ। প্ৰথমতে তোমালোকে জানিব লাগিব স্নেলৰ সূত্ৰ। স্নেলৰ সূত্ৰ কিয় জানিব লাগিব? স্নেলৰ সূত্ৰ কাৰণ স্নেলৰ সূত্ৰটোৰ পৰাহে প্ৰতি হৰণাংকৰ ডেফিনেশ্যনটো আমি গম পাওঁ। চাবা, আমি প্ৰতি হৰণৰ বিষয়ে যেতিয়া আলোচনা কৰিছিলোঁ, এনেকৈ আমি কি কৰিছিলোঁ, এডাল অভিলম্ব টানি লৈছিলোঁ, দুটা মাধ্যম পোহৰে এইটো এটা বেলেগ মাধ্যম, এইটো এটা বেলেগ মাধ্যম, পোহৰে এটা মাধ্যমৰ পৰা বেলেগ এটা মাধ্যমলৈ গতি কৰিছিল, তাৰ মানে প্ৰতিহৰণ আছিলে। চোৱা, যিটো মাধ্যম প্ৰথম মাধ্যম আছিল তাতে যিটো কোণ আছিল এইটো আছিলে আপতন কোণ, আই ডি বুজায়। যিটো প্ৰতিহৰণ কোণ এইটো আৰ এ ডি বুজায়। আমি এইখিনি বস্তু জানো। স্নেলে কৈছিলে যে চাইন আই ডিভাইডেড বাই চাইন আৰ, তোমালোকে এতিয়া চাইন থিটা জানা হৈছে চাগে ন, ত্ৰিগণমেত্ৰিক কথা, চাইন আই ডিভাইডেড বাই চাইন আৰ সমান ধ্ৰুৱক বুলি কৈছিলে। ধ্ৰুৱকটোক আমি এনেৰে বুজাওঁ, কিহেৰে, এন। সেই ধ্ৰুৱককে আমি প্ৰতিহৰণাংক বুলি কওঁ। কি বুলি কওঁ? প্ৰতিহৰণাংক বুলি কওঁ। অলপমান ধৰিব পাৰিছে চাগে যে পোহৰে এটা মাধ্যমৰ পৰা বেলেগ এটা মাধ্যমলৈ গতি কৰে। এক নম্বৰ কথা, প্ৰথম মাধ্যমটো যিটো কোণ কৰে অভিলম্বৰ লগত তাকে আই কোণ বুলি কয়, মানে আপতন কোণ। দ্বিতীয় মাধ্যমত যিটো কোণ কৰে তাকে প্ৰতিহৰণ কোণ বুলি কয়। আপতন কোণৰ চাইন ল'বা, প্ৰতিহৰণ কোণৰ চাইন ল'বা, তাৰে অনুপাত ল'বা, যিটো এনচাৰ পাবা, এনচাৰটো এটা ধ্ৰুৱক মানে কিবা এটা মান পাবা, 1.5, 1.33, সেই মানটোক এনেৰে বুজায়, তাকে প্ৰতিহৰণাংক বুলি কয়। আমি এইখিনি কথা ইয়াৰ পৰা গম পাইছোঁ। লগতে আৰু কিছুমান আছে প্ৰতিহৰণাংকক আমি বেলেগ বেলেগ ধৰণেও বুজাব পাৰোঁ। অকল চাইন আই বাই চাইন আৰ মানে যে প্ৰতিহৰণাংক তেনেকুৱা নহয়, মই বাকীখিনি কথাও কৈ আছোঁ। চাবা, এতিয়া পোহৰে যেতিয়া এইটো স্নেলছৰ সূত্ৰমতে, স্নেলৰ ল মতে এইটো এইখিনি হয়, পোহৰে যেতিয়া মাধ্যম সলনি কৰে, পোহৰে এইটো মাধ্যমত যিমান বেগেৰে গতি কৰিব, বেলেগ এটা মাধ্যমত একে বেগেৰে গতি কৰিব নে বেলেগ বেগেৰে গতি কৰিব, নিজকে প্ৰশ্ন কৰা। তুমি ভাবাচোন, তুমি বতাহত বা আমাৰ বায়ুত যেনেকৈ দৌৰিব পাৰিবা তোমালোকে, সেনেকৈ পানীটো সেনেকৈ দৌৰিব পাৰিবা নেকি? পানীত অকণমান শ্ল' হ'ব ন দৌৰাটো? তেনেকৈ পোহৰে বেলেগ বেলেগ মাধ্যমত যেতিয়া গতি কৰে, এইটো মাধ্যমত গতিবেগ বেলেগ হ'ব, এইটো মাধ্যমত গতিবেগ বেলেগ হ'ব। মই ধৰি লৈছোঁ পোহৰৰ এইটো মাধ্যমত গতিবেগ ভি ওৱান, এইটো মাধ্যমত মই পোহৰৰ গতিবেগ ধৰিছোঁ ভি টু, মানে ধৰা এইটো মই বায়ু মাধ্যম বুলি ধৰিছোঁ, পানী মাধ্যম বুলি ধৰিছোঁ, ঠিক আছে, পোহৰে বায়ুৰ পৰা পানীলৈকে গৈছে। তেতিয়াহ'লে আমি প্ৰতিহৰণাংকক এনে দি বুজাইছিলোঁ, তো এন সমান আমি ভি ওৱান বাই ভি টু লিখিব পাৰোঁ, মানে বেগ দুটাৰ অনুপাতকো আমি লিখিব পাৰোঁ। এই ভি ওৱান বাই ভি টু ফৰ্মুলাটোক তোমালোকৰ কিতাপত এনেকৈও দিয়া আছে, চি বাই ভি, ভালকৈ শুনি ল'বা, চি বাই ভি কিয় দিয়া আছে? সাধাৰণতে আমি যিকোনো বস্তু ক'ৰ পৰা চাওঁ, আমি বায়ুৰ পৰা চাওঁ, গতিকে এটা মাধ্যম বায়ু হয় আৰু বায়ুত পোহৰৰ বেগক চি দি বুজায়, কিহেদি বুজায়, চি, এটা মাধ্যমত পোহৰৰ বেগ চি, আমি ইয়াৰ মানটো জানো চবেই ন, বায়ুত পোহৰৰ বেগ কিমান হয়, 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড, এইটো তোমালোকে মুখস্থ কৰি দিবা ভেলুটো, 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড। গতিকে এনেই দুটা মাধ্যম যদি হয় ভি ওৱান আৰু ভি টু ধৰোঁ, তাৰে যদি এটা মাধ্যম বায়ু হয় তেতিয়াহ'লে আমি বেগটো জানোৱেই। ধৰা মই ধৰিছোঁ এইটো বায়ু মাধ্যম আৰু এইটো ধৰা মই ধৰিছোঁ পানী মাধ্যম। এতিয়া পানী মাধ্যমৰ আমি পোহৰৰ বেগ নাজানো, আমি ধৰি লৈছোঁ ভি পোহৰৰ বেগ, গতিকে আমি ভি ওৱানৰ ঠাইত চি লিখিছোঁ, ভি টুৰ ঠাইত ভি বুলি লিখিছোঁ। এনেকৈ সূত্ৰটো বনাব পাৰা প্ৰতিহৰণাংক, তাৰমানে এইটোক যদি তোমালোকে লিখা কি লিখিবা, চি মানে লিখিবা কি, শূন্যত বা বায়ু মাধ্যমত যি লিখা, শূন্যত পোহৰৰ বেগ ডিভাইডেড বাই, ইয়াতে পানী মাধ্যম আছে আমি যিকোনো মাধ্যম লিখিব পাৰোঁ, ডিভাইডেড বাই যিকোনো মাধ্যমত
পোহৰৰ বেগ। যদি আমি দুটা মাধ্যমৰ পোহৰৰ বেগৰ অনুপাত লৈ লওঁ তেতিয়াও এনসারটো যি পাম তাকেও প্ৰতিহৰণাংক বুলিয়ে কয়। এতিয়া আমি এইটো ফৰ্মুলা মনত ৰাখি লৈছোঁ, কিয় মনত ৰাখি লৈছোঁ, ইয়াৰ ওপৰত ভিত্তি কৰি আমি এটা অংক কৰিম। অংকটো চাবা পেজ নাম্বাৰ মোৰ কিতাপৰ আৰু তোমালোকৰ কিতাপৰ একে হ'ব চাগে, পেজ নাম্বাৰ 176ত এটা প্ৰশ্ন আছে, প্ৰশ্নটো আমি আলোচনা কৰোঁ, তেতিয়া প্ৰতিহৰণাংক আৰু ভালকৈ বুজি পাবা। মানে প্ৰতিহৰণাংকটো এটা ৰাশি হয়, প্ৰতিহৰণ বুজাবলৈ প্ৰতিহৰণাংক ৰাশিটো ব্যৱহাৰ কৰা হয়। এতিয়া অংকটো দিয়া আছে তোমালোকৰ প্ৰশ্নাৱলী 2 নম্বৰ প্ৰশ্ন, মই প্ৰশ্নটো পঢ়ি দিছোঁ, তোমালোকে কিতাপখন মেলি চাই ল'বা। পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিহৰণাংকৰ কাঁচৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে। পোহৰ ক'ৰ পৰা ক'লৈ গৈছে আমি চিত্ৰটো ভাবিও ল'ব পাৰোঁ, মানে কল্পনাও কৰি ল'ব পাৰোঁ, নহ'লে আমি ছাইডত আঁকি ল'বও পাৰোঁ। পোহৰ ক'ৰ পৰা ক'লৈকে গৈছে, বায়ুৰ পৰা কাঁচলৈকে গৈছে, তাৰমানে এটা মাধ্যম কি হয় বায়ু, আন এটা মাধ্যম কি হয় কাঁচ। পোহৰ ক'ৰ পৰা ক'লৈ গৈছে, বায়ুৰ পৰা কাঁচলৈকে গৈছে। এইখিনি আছিলে বায়ু মাধ্যমত আমি পোহৰৰ বেগ জানো, কি বুলি জানো, চি ডি বুজায় ন, অলপ আগত মাত্ৰ ক'লোঁ মই 3×10⁻¹ মিটাৰ পাৰ ছেকেণ্ড, এইটো আমি প্ৰশ্নটো নপঢ়াকৈ আগতে লিখিয়ে লৈছোঁ। কাঁচৰ মাধ্যমত পোহৰৰ বেগ দিয়া আছে নেকি চাওঁ প্ৰশ্নটোত। কাঁচত পোহৰৰ দ্ৰুতি কিমান হ'ব, দিয়া নাই, তাৰমানে কাঁচত পোহৰৰ দ্ৰুতিক আমি ভি বুলি ধৰি লৈছোঁ, আমি নাজানো, এইটো ওলাব দিছে। আৰু এটা বস্তু দিয়া আছে, কি জানানে, প্ৰতিহৰণাংকৰ মান দিয়া আছে, তাৰমানে প্ৰথমতে আমি কি লিখিম চোৱা, যিকোনো তোমালোকে যেতিয়া বিজ্ঞানৰ সমস্যা সমাধান কৰিবা, মানে অংকবিলাক কৰিবা, তেতিয়া তোমালোকে প্ৰথমতে দিয়া আছে বুলি কৈ যি যি বস্তু কিতাপত দিয়া আছে ৰাশিবিলাক সেইবিলাক লিখি ল'বা। কি দিয়া আছে, প্ৰতিহৰণাংকৰ মান এন সমান কিমান দিয়া আছে 1.5। আৰু এটা গুৰুত্বপূৰ্ণ কথা মনত ৰাখিবা, প্ৰতিহৰণাংকৰ কোনো একক নাই, 1.5 মিটাৰ, 1.5 ছেকেণ্ড, কোনো ধৰণৰ একক নাই, প্ৰতিহৰণাংক খালি এটা মান হয়। তো আমি এইখিনি বস্তু পালোঁ, প্ৰতিহৰণাংক দিয়া আছে, আৰু বায়ুত পোহৰৰ বেগ আমি কি বুলি জানো, 3×, এইটো দিয়া আছে কিতাপত, দিয়া নাথাকিলে তোমালোকে মনত ৰাখি ল'বা, 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড। এইখিনি বস্তু আমি জানো দিয়া আছে বুলি, এতিয়া চোৱা কি হ'ব, আমাক ওলাব দিছে কাঁচত পোহৰৰ বেগ, মানে আমাক ভি ওলাব দিছে, ভি মানে প্ৰশ্নবোধক চিন দিছোঁ। আমি কি ফৰ্মুলা জানো চোৱা, মই এইখিনিত কৰি দিছোঁ হা, আমি জানো এন মানে, এইমাত্ৰ আমি শিকিছিলোঁ চি বাই ভি শিকিছিলোঁ ফৰ্মুলাটো, আমাক ওলাব দিছে ভি, এন আৰু চি দিয়া আছে, তো আমি কি কৰিম, এনৰ মানটো লিখি লওঁ, এনৰ মান কিমান দিয়া আছে 1.5, চিৰ মান 3×10⁸, ভিৰ মান নাজানো। এতিয়া কি কৰিম, আমি ভিটো ইয়াত লৈ যাম, 1.5টো এইফালে লৈ যাম, সাধাৰণ এইখিনি মেথছ, নৰ্মেল মেথছ, অঁ চৰি এন নহ'ব, ভিটো ইয়াতে লৈ আনিছোঁ, ভিটো এইফালে লৈ আনিছোঁ, 1.5টো ইয়াতে লৈ গৈছোঁ, 3×10⁸, 1.5ৰে 3 কেইবাৰ যায়, 2 বাৰ যায়, এনচাৰ কি পালোঁ, ভি সমান 2×10⁸ মিটাৰ পাৰ ছেকেণ্ড। এতিয়া আমাক প্ৰশ্নটো সুধিছিলে কাঁচত পোহৰৰ বেগ কিমান, কাঁচত পোহৰৰ বেগ 2×10⁸, এইটো পৰীক্ষাটো আহে তোমালোকৰ প্ৰশ্নটো HSLC-ত, গতিকে এইটো আমি প্ৰতিহৰণাংকৰ ফৰ্মুলাটো গম পালোঁ নহয়, তাৰপৰা আমি এইটো কৰিছোঁ। এতিয়া তোমালোকক মই আৰু এবাৰ থুলমূলকৈ গোটেইখিনি কথাখিনি কৈ দিওঁ। প্ৰতিহৰণাংক মানে হ'ল দুটা মাধ্যমত পোহৰৰ বেগৰ অনুপাত, দুটা মাধ্যমত পোহৰৰ বেগ বেলেগ বেলেগ হ'ব, এটা মাধ্যমত যিমান পাম আন এটা মাধ্যমত যিমান পাম অনুপাত লৈ ল'ম, তাকে প্ৰতিহৰণাংক বুলি কয়। নহ'লে যদি স্নেলৰ মতে কোৱা, স্নেলৰ সূত্ৰ মতে দুটা মাধ্যমত যেতিয়া পোহৰ থাকিব, এইটো মাধ্যমত এটা কোণ বনাব, আপতন কোণ, আন এটা মাধ্যমত প্ৰতিহৰণ কোণ বনাব, কোণ দুটাৰ ছাইনৰ অনুপাত লৈ ল'বা, সেইটোকো কিন্তু প্ৰতিহৰণাংক বুলি কয়। কিন্তু এইটো প্ৰশ্নত যেতিয়া আমি প্ৰতিহৰণাংকৰ কথা পাতিছে, ইয়াতে কোনো কোণৰ কথা কোৱা নাই, গতিকে আমি ছাইন, আমি চোৱা, আমি দুটা ফৰ্মুলা পাইছোঁ, এন ইকুৱেল ছাইন আই বাই ছাইন আৰ, এইটো ফৰ্মুলাটো পাইছোঁ, কিন্তু আমি এইটো ফৰ্মুলা ইয়াতে কিয় ব্যৱহাৰ কৰা নাই, কাৰণ ইয়াতে কোণৰ কথা দিয়াই নাই, ইয়াতে আমি কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিছোঁ, এন ইকুৱেল চি বাই ভি। গতিকে আশা কৰিছোঁ আজি তোমালোকৰ প্ৰতিহৰণাংকৰ ক্লাছটো তোমালোকে ভালকৈ চাই বুজিব চেষ্টা কৰিবা। নেক্সট ক্লাছত আমি নতুন ভিডিঅ'ৰ সৈতে লেন্সৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।